ফ্ৰেণ্ডছ, মই আপোনালোকক কথা দিয়া অনুসৰি যোৱাবাৰ যেনেকুৱা প্ৰথম ভিডিঅ'টোত যিটো সঁহাৰি পালোঁ, তো সেই সূত্ৰে মই নিশ্চয় আপোনালোকক সকলোকে ধন্যবাদ। আৰু ভিডিঅ'টো নিশ্চয় ভাল লাগিছে আপোনালোকৰ। কমেণ্টছবোৰো মই পঢ়িছোঁ, নিশ্চয় আগলৈ ভিডিঅ' বনোৱাৰ কাৰণে উৎসাহ পায়ে থাকিম। তো আজি মোৰ এইটো দ্বিতীয় ভিডিঅ' হ'ব। আৰু দ্বিতীয় ভিডিঅ'ত মই আপোনালোকে যেনেকৈ জানে মোৰ চেনেলটোৰ নাম হ'ল প্ৰফেশ্যনেল হুছেইন। তো প্ৰফেশ্যনেলি কিছুমান ভিডিঅ' আপলোড কৰিম বুলি মই কথা দিছিলোঁ। আৰু তাত মেইনলি মোৰ যিটো প্ৰফেশ্যন মই এই 3 কপিয়াৰৰ টেকনিচিয়ান হওঁ। তো আজি মই আপোনালোকক আমাৰ কেনন জেৰক্স মেচিনৰ সচৰাচৰ কিছুমান প্ৰব্লেম হয়। তাৰ ভিতৰত মেইন এটা প্ৰব্লেম হ'ল ড্ৰামৰ পৰা চিয়াহী বা যিয়ে হওক কপি কোৱালিটি, ইমেজ কোৱালিটিটো বেয়া হোৱা। তো কিয় হয়, তাৰ কাৰণটো কি, সেইবোৰ লৈ নিশ্চয় মই আগবঢ়াই থাকিম। তো আশা কৰিছোঁ ভিডিঅ'টো খুব মনোযোগেৰে চাব আৰু সম্পূৰ্ণ চাব। তো তাৰ আগত মই ভিডিঅ'টো কিয় বনাবলগীয়া হ'ল, তো যোৱা মই 2015 চনৰ পৰা মই কেনন IR2002 বা 2420 তেনেকুৱা মডেল কিছুমান বিশেষ পাই আহিছোঁ, কাম কৰি আহিছোঁ। তেতিয়াৰ পৰা কাষ্টমাৰসকলৰ লগত ভাল এটা সম্পৰ্ক গঢ়ি উঠিছে মোৰ। আৰু সেই সম্পৰ্কৰ কাৰণে হয়তো বহুত কাষ্টমাৰ আজিৰ 5 বছৰীয়া 7 বছৰীয়া এটা সম্পৰ্ক হোৱাৰ কাৰণে তেওঁলোকক প্ৰায় এটা অভিযোগ দি থাকে মোক যে আপুনি জাষ্ট কামবোৰ কৰি দিয়ে, আমাক সৰু সুৰা কিয় নিশিকায়। তো এই বিশেষকৈ আজিৰ ভিডিঅ'টো সেইসকলৰ কাৰণে। আৰু সেইসকলক মই তেতিয়া হয়তো এটা ধেমালিৰ সুৰতে সদায় কৈ আহিছোঁ, तेरे को जो दे दिया तो मेरा क्या होगा कालिया। তো এই কথা যিয়ে হওক ধেমালি কৰি ল'লোঁ। তো আজি সেইসকল বন্ধুসকলৰ মোৰ ভিডিঅ'টো সেই বন্ধুসকলৰ কাৰণে। আৰু তাৰ লগতে আজিৰ ডেটত ক'ব গ'লে কেনন IR চিৰিজটো আপডেট হৈ গৈ 2206 2206 মডেল বৰ্তমান মাৰ্কেটত চলি আছে। তো এই 2206 মডেলটোত আপোনাৰ সেই আগৰ দৰে ড্ৰাম ইউনিট ছেম আছে বা ফিউজাৰ ইউনিট ছেম আছে, হয়তো কিছু বিশেষত্ব সোমাই দিছে নতুনকৈ। তো সেই আজিৰ কিছুমান আমাৰ নতুন কাষ্টমাৰৰ যদি ছেম প্ৰব্লেমটো ফেচ কৰে, সেইটো চলিউশ্যন কৰিব পাৰিব। এতিয়া মই আপোনালোকক ভিডিঅ'টোৰ মাধ্যমত কেনেকৈ সেই প্ৰব্লেমটোৰ কি আৰু চলিউশ্যনটো কেনেকুৱা সেইটো মই আপোনালোকক দেখাই আছোঁ। তো বন্ধুসকল, এইটো চাওক, সাধাৰণতে আমাৰ জেৰক্স কৰিলে আমি এনেকুৱা হয়তো কপি পাওঁ, বা ধৰক এই তলৰ এনেকুৱা কপি পাওঁ। তো এতিয়া প্ৰব্লেমটো কেনেকুৱা, এইটো ধৰক এটা নিখুঁত কপি আছে, ধুনীয়া ইমেজ আছে। হয়তো কিছুমান কাষ্টমাৰৰ কি হয়, মেচিনত অতি সোনকালে হয়তো 20,000 25,000 কপিতে হয়তো এনেকুৱা কিছুমান ডট আহি যায়। আৰু কিছুমান ভাগ্যশালী কাষ্টমাৰ আছে, তেওঁলোকৰ হয়তো 70,000 কপিত তেনেকুৱা প্ৰব্লেম আহে। আৰু তাৰ বাহিৰে আৰু কিছুমান প্ৰব্লেম আছে, হয়তো এনেকুৱা আঁচ আহি যায়। আৰু কিছুমান অভিযোগ আহে, কমপ্লেইন আহে, হয়তো 1 ইঞ্চিকৈ এনেকুৱা আঁচ আহি যায়। তো এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ, এই আঁচটোৰ অহাৰ একমাত্ৰ কাৰণ এটাই যে ড্ৰামৰ কাৰণে, OPC ড্ৰাম থাকে আমাৰ। তো মোৰ সন্মুখত হয়তো আজি মেচিন নাই, মই এটা ড্ৰাম ইউনিট খুলি আনিছোঁ। আৰু ড্ৰাম ইউনিটটো খুলি আনিছোঁ যদিও এইটো ৰিপ্লেচ কৰাৰ পিছত ইউনিটটো কেনেকৈ লগাই বা কেনেকৈ খোলে সেইটো মই আগলৈ দেখাই আছোঁ আজিৰ ভিডিঅ'তে। তো আপোনালোক প্ৰথমে চাওক। প্ৰথম কথা হৈছে, এনেকুৱা প্ৰব্লেম পালে কাৰণটো হ'ল এই ড্ৰাম, OPC ড্ৰাম। তো OPC ড্ৰাম নিশ্চয় আপোনালোক জেৰক্স মেচিন যদি কিনিছে বা স্পেয়াৰ পাৰ্টছৰ কাৰণে তেনেকুৱা দোকান বা তেনেকুৱা টেকনিচিয়ান বা মোৰ কণ্টেক্টৰ পাৰ্চনবোৰ কাষ্টমাৰবোৰে মোৰ লগতো যোগাযোগ কৰি হয়তো ড্ৰাম এটা লৈ ল'ব পাৰে। তো ফাৰ্ষ্ট কাম হ'ল কি, এইটো তো এই ড্ৰামটো চেঞ্জ কৰাৰ আমাৰ বিশেষকৈ স্ক্ৰু ড্ৰাইভাৰৰ প্ৰয়োজন নপৰে। তো আমাৰ প্ৰয়োজন পৰিব এইটো আপোনাৰ OPC নোজ প্লাছেই হয়, অলপ বেলেগ ধৰণৰ, আৰু নিশ্চয় চিনি পায় আপোনালোকে, অলপ জোঙা থাকে। এইটো মোৰ হয়
আপোনালোক কালেকশ্যন কৰিলে হয়তো বেলেগ কালাৰ পাব, কিন্তু ডিজাইনটো ছেম থাকিলে হৈ যাব, হয়তো চাইজত সৰু থাকিব পাৰে। তাৰ আগত এটা কথা কওঁ, 2020 চনৰ পিছৰ পৰা এটা ডাইলগ, মাস্ক জৰুৰী হে, কাৰণ ইংকৰ কথা আছে ইয়াত। আমি যেতিয়া চেঞ্জ কৰিম ইংক আহিব, আৰু সেই ইংক কেমিকেলটো অলপ হাৰ্মফুল হয়, ক্ষতিকাৰক হয়। এতিয়া মই হয়তো মাস্ক পিন্ধিছোঁ বা দেখালোঁ, যিয়ে হওক তেনেকুৱা বিশেষ ডাষ্ট নাই মোৰটোত, তো সেইকাৰণে মই মাস্কটো হয়তো আপোনালোকক জাষ্ট জনালোঁ। তো আপোনালোক কি কৰিব, মাস্কটো পিন্ধিব ঠিকে। তো এতিয়া এবাৰ মোৰ কেমেৰা মানে ভালকৈ চাই লওক, এই ভিতৰত এটা পিষ্টলৰ গুলিৰ দৰে এটা সামান্য সেই আছে, লক আছে। তো লকটো গাইজ মই লেফ্ট হেণ্ডেড, তো অলপ ওলোটা দেখা পাই আছে আপোনালোক। এনেকৈ খুলিব এইটো। তো ছেকেণ্ডলি এটা পেপাৰ দি ল'ব। পেপাৰৰ তাৰমানে মই যে আপোনাক ক'লোঁ যে ডাষ্টৰ কথা আছে, চ' চিম্পুল, একেবাৰে সহজ, এনেকৈ ওলাই দিব। আৰু এবাৰ দেখাই দিছোঁ মই, এনেকুৱা সোমোৱা থাকে, এনেকুৱা লগোৱা থাকে। সাৱধানে, যাতে পুৰণাটো আপোনাৰ কি হয় বেলেগ কথা, যি নতুন চেঞ্জ কৰাটো আপোনালোকে কাইণ্ডলি কোনো ধৰণৰ যাতে কণ্টেক্টত নাহে, কোনো টাচত নাহে, খুব চিনচিয়াৰলি এগেইন ওলাই দিব, খুব ইজিলি। দেন অলপ ৰাইট ছাইডত উলিয়াই আনি ওলাই দিব। এইটো চাওক, এইটো OPC ড্ৰাম। সাধাৰণতে লাইট গ্ৰীণ বা লাইট ব্লু বা ডাৰ্ক গ্ৰীণে হ'ব, ব্লু নহয়। তেনেকুৱা ভেৰাইটিজ থাকে, কোৱালিটি থাকে, প্ৰাইচবোৰো ধৰক ভেৰাইটিজ থাকে। চ' মই এইটো মোৰ বৰ্তমান এইটো ভালে আছে, থলোঁ। ছেকেণ্ড কাম হ'ল আপোনাৰ, এইটোক কয় PCR ৰোলাৰ বুলি কয়, চাৰ্জিং ৰোলাৰ বুলিও কয়। এইটো বিশেষ একো কৰিবলগীয়া নাই, কানি এটা লৈ ধুনীয়াকৈ মুচি দিব। আৰু তলত চাব এনেকুৱা কোনো ধৰণৰ ডাষ্ট আছে নেকি। ডাষ্ট যদি লাগি থাকে, এইটো DCB বুলি কয়, ব্লেড। এইটোত যদি ডাষ্ট লাগি থাকে, ডাষ্টবোৰ গুচাই দিব। ডাষ্ট গুচোৱাৰ এটা সহজ পদ্ধতি আছে। এতিয়া চাওক, এইটো মই যে খুলিছোঁ বন্ধুসকল, এইটো লগোৱাৰো এটা মেথড আছে। এই ঢেঁকীৰ আমাৰ সেই নিচিনা এইটো আপ থাকিব, তাৰপিছত এইটো ধুনীয়াকৈ লগাই দিব। এগেইন এইটো চাইডতো চাওক, আপ কৰি ল'ব, লগাই দিব, চিম্পল। এতিয়া নতুনটোত কি হ'ব, নতুন ড্ৰামটো যে লগাব আপোনালোক, এই হোলটো যে দেখা পাইছে ফুটাটো, এই ভিতৰত অলপ আগৰ গ্ৰীজ আছে পুৰণা, সেইবোৰ মুচি নতুনকৈ গ্ৰীজ লগাই দিব সামান্য। ভেচলিন লগালেও হয়, কিন্তু একচুৱেলি ৰিকমেণ্ডেড নহয়। পাৰিলে হোৱাইট গ্ৰীজ লগাই দিব। তাৰপিছত নতুন ড্ৰামটো আপোনাৰ ধুনীয়াকৈ এনেকৈ দি বাকী প্ৰচেছ এই ক্ষেত্ৰত নোটছ প্লাছ অলপ দৰকাৰ পৰিব। এইটো মই সোমাই দিলোঁ। হৈ গ'ল। বিশেষকৈ এনেকৈ ঘূৰোৱা বা একো ৰোটেট একো কৰিবলগীয়া নাই। আৰু এটা কাম থাকে, আপোনালোক পুৰণা ড্ৰাম যেতিয়া চেঞ্জ কৰাৰ আগত, খোলাৰ আগত, এইটো হয় আপোনাৰ হোলটো যে দেখা পাইছে, ৱেষ্টেজ বক্স হয় এইখিনি। ইয়াত ব্যৱহাৰ হোৱা টোনাৰবোৰ, ইংকবোৰ ইয়াত জমা হয়। তো মই যে ক'লোঁ ড্ৰাম চেঞ্জ কৰাৰ, ড্ৰাম যেতিয়া মই খুলিছিলোঁ, ব্লেডৰ তলত যে জাম হৈ থাকে, হাৰ্ড হৈ থাকে টোনাৰবোৰ, সেইটো ফেচ কৰাৰ আগত আপোনালোকে এইটো খুলি অলপ এনে জাকৰি আপোনালোক ধুনীয়াকৈ কমাই দিব। হয়তো বহুতখিনি ওলাব, মানে পেলাই দিব, সেইবোৰ ৱেষ্টেজ হয়, ইউজ কৰিব নোৱাৰে সেইবোৰ। আৰু তো সেইবোৰ পেলাই দিয়াৰ পিছত যদি ড্ৰাম খোলে, আল্টিমেটলি যিমান জাম থাকে ডাউনত পৰি যাব, বিশেষ একো কৰিবলগীয়া নাথাকে। তো মই আপোনালোকক এইবোৰ কথা যে ক'লোঁ, মই ইছ্যুটো ক'লোঁ যে মই আমাৰ এনেকুৱা টাইপৰ প্ৰব্লেম হয়, হয়তো 1 ইঞ্চিকৈ ব্লেক স্পট আহিব পাৰে, ব্লেক লাইনিং আহিব পাৰে, ডট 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 তেনেকুৱা কিবা কিবি আহিব পাৰে। যেতিয়া আপোনালোক নতুন ড্ৰাম চেঞ্জ কৰিব, আল্টিমেটলি হয়তো এনেকুৱা সেই আগৰ দৰে নতুন অৱস্থাৰ
প্ৰিণ্ট পাব। তো মই এতিয়া ক'ব ওলাইছোঁ যে আপোনালোক ড্ৰাম চেঞ্জ কৰিলে, ড্ৰাম চেঞ্জ কৰাৰ পিছত কোনো ধৰণৰ ছেটিং বা একো কৰিব নালাগে মেচিনত। জাষ্ট সোমাই আপোনালোক ধুনীয়াকৈ মেচিন অন কৰি আগৰ নিচিনাকৈ চলি যাব পাৰিব। তেনেকুৱা বিশেষ হেৰি নাই, প্ৰব্লেম নাই। এতিয়া আহক মই দেখাই আছোঁ আপোনাক আমি কেনেকৈ ড্ৰাম ইউনিটটো হয়তো খোলাটো মই দেখুওৱা নাছিলোঁ, কেনেকৈ খুলিব লাগে, কেনেকৈ লগাব লাগে। মই ইয়াৰ পৰা এনেকৈ খুলিছিলোঁ। মনত ৰাখিব লেফ্ট ডোৰটো খোলা ৰাখিব লাগিব। তাৰপিছত ধুনীয়াকৈ লগাই দিয়ক। ইয়াত এটা স্ক্ৰু আছে ৰেডিমেড, আপোনাৰ এনেকৈ টাইটকৈ লগাই লিভাৰটো এইটো চাইডত সোমাই দিয়ক। হৈ গ'ল, লগাই দিয়ক। ঠিক আছে। তো ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব বুলি আশা ৰাখিছোঁ। লগতে মোৰ চেনেলটোত কোনোবা নতুন হৈ থাকিলে ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ ভাল ভাল ভিডিঅ' পাবলৈ